দাদা, অ দাদা, তই এতিয়ালৈকে যোৱা নাই যে? সৰুদা আহি চাগে বাছ ষ্টেণ্ডত ৰৈ আছে। তোৰতো দৌৰাদৌৰি লাগিছে ন এতিয়া, যা যা সোনকাল যা। সাগৰিকা, দাদাহঁত আহিলে। সৰুদা আহিলি, আহ। থেংক ইউ বা। দাদা, তোর বাবে এইটো আনিছো। তইনো মোর বাবে এইবোৰ কিয় আনিব লাগে? অৰুদা, তই মোৰ কাৰণে একো নানিলি? উহ, তোর বাবে আনিব পাহৰি গলো। হ'ব দে, পাছত আনি দিম। নামাতিবি তই মোক ভণ্টি বুলি? আচলতে তোৰ মোৰ প্ৰতি মৰমে নাই। ভাইটি, আজি তই শেষ। ভণ্টিক জকাই লৈছে ন? ভনীতিয়ৈ মোৰ থাকনো কিয় মনে মাৰি থাকনো কিয় তই? ভনীতিয়ৈ মোৰ থাকনো কিয় মনে মাৰি থাকনো কিয় তই? তো আমাৰে জাননে নয়নৰে মণি, সঁচাকৈ আগলে পাছলে ক'বলে মাথো তই শুনি। ভনীতিয়ৈ মোৰ থাকনো কিয় মনে মাৰি থাকনো কিয় তই? থাকনো কিয় মনে মাৰি থাকনো কিয় তই?
হাই, মই অনুভৱ। যোৱাকালি তোমাৰ মিচিগা হাইটৰ প্ৰেমত পৰি গ'লোঁ। মই তোমাক ভাল পাওঁ, তুমি মোক ভাল পাবানে? ভালপোৱা এনেকৈ হ'ব পাৰিনে এদিন দেখাৰ লগে লগে? ভাল পাবলৈ বেছি সময়ৰ প্ৰয়োজন নহয়। এইবোৰ ডাইলগ চিনেমাতহে ভাল লাগে। শুনা, যদি মোক ভাল পোৱা তেনেহ'লে কালি সন্ধিয়া 7 বজাত আহি ইয়াত জয় থাকিবা। ভাল পাবলৈ বেছি সময় প্ৰয়োজন। বেয়া পাইছোঁ তোমাক, মোক 7 বজাত মাতি তোমাৰ আহিব টাইমেই হোৱা নাই। তাৰ মানে তুমি বুজিয়ে পোৱা নাই? নাই, পাইছোঁ বুজি। বলা, আমি যাওঁ। অনুভৱ, আমি দেখা সপোনবোৰ বাস্তৱ হ'বনে? নাজানো, কিন্তু বাস্তৱ কৰিব চেষ্টা কৰিম। মোৰ কিবা ভয় লাগিছে অনুভৱ। কিয়? কিবা ভূত দেখিলা নেকি? সব টাইমত ধেমালি ভাল নহয় অনুভৱ। মোৰ ঘৰত কোনোবা এজন ল'ৰাৰ লগত মোৰ বিয়া ঠিক কৰিছে। কি কৈছা এইবোৰ? মোৰ পৰা তোমাক কোনেও কাঢ়ি নিব নোৱাৰে। ভাল পাওঁ বে তোমাক। দাদা, তোৰ লগত মোৰ এটা কথা আছিল। কি কথা? সৰুদা, তোৰ কথাটো পাছত শুনিম, আগতে আমাৰ ভাল খবৰটো শুনি ল। কি ভাল খবৰ কোৱা? দাদাই বিয়া পাতিব ওলাইছে, ছোৱালী চাই আহিলোঁ আজি। দাদা, ইমান ডাঙৰ কথা মোক কোৱাই নাই। চাওঁ চাওঁ চাওঁ, বৰ ফটক। ভাল লাগিছে দাদা, বহুত ভাল লাগিছে। দাদা, মোৰ অলপ বাহিৰত কাম আছে, মই ওলাই যাওঁ। ছায়া, তোমাৰ লগত মোৰ অলপ কথা আছিল, তুমি মোক বেয়া নোপোৱাতো? নাপাওঁ দিয়া বেয়া, কোৱা। হয়তো মোৰ কথাবোৰে তোমাক কষ্ট দিব। তুমি মোক পাহৰি যোৱা ছায়া। কিয় ধেমালি কৰিছা? নাই কৰা মই ধেমালি ছায়া।
Are you serious? Yes, I am serious. But কি কৈ আছা এইবোৰ? যি কৈছোঁ, যি শুনিছা সকলো সঁচা। তাৰমানে মই দেখা সপোনবোৰ মিছা, মোৰ জীৱনত তোমাক যি স্থান দিছিলোঁ সেইবোৰো মিছা। সপোন সপোন কেতিয়া সঁচা নহয় ছায়া? তোমাৰ অবিহনে তুমি এইবোৰ ড্ৰামা কৰি আছা। মই ড্ৰামা কৰা নাই। কিয় এৰি যাব বিচাৰিছা? পাৰ্চনেল প্ৰব্লেম। মোতকৈ হয়তো আন কাৰোবাক ভাল লাগিছে নহয়? মই ৰিলেশ্যনশ্বিপত থাকিব নিবিচাৰোঁ। সঁচাকৈ মই বৰ দুৰ্ভগীয়া। মই সৰু থাকোঁতেই দেউতা ঢুকালে, তথাপিও মই ইমান কন্দা নাই, কাৰণ তেতিয়া মই বুজাই হোৱা নাছিলোঁ। তোমাৰ মৰম পাই জীৱনটো উপভোগ কৰিব শিকিছোঁ। সঁচাকৈ মই বৰ দুৰ্ভগীয়া। দুৰ্ভগীয়া তুমি নহয়, মইহে, কাৰণ তোমাৰ দৰে এজনী ছোৱালী পায়ো। হ'ব, বাদ দিয়া। আচলতে তুমি মিছলীয়া আৰু ল'ৰা মানেই মিছলীয়া। মই বাধ্য নহয়, স্বাৰ্থপৰ। কোৱা, কিমান ক'বা? ভাল পাওঁ মই তোমাক। সপোন দেখিছিলা, আশা দিছিলা, আকাশখন আকাশখন ডাৱৰে উপচাই পেলাইছে। এইখন অনুভৱৰ আকাশ। মোক আৰু কালিৰ পৰা নেদেখিবা, মই কামৰ বাবে বাহিৰত যাম। বহুত শুভকামনা, ৰৈ থাকিম তোমাক বিদায় দিবলৈ বাছ ষ্টেণ্ডৰ ইটোপাৰে। হাঁহি থাকিবা সদায়। পাহৰিবতো নোৱাৰোঁ, তথাপিও তোমাৰ বাবে চেষ্টা কৰিম। অনুভৱৰ আকাশখনত ডাৱৰ নামিব নিদিবা। কিছু সময় পিছত বৰষুণ আহিব, আৰু সেই বৰষুণত অনুভৱৰ সপোন, আশা, বিশ্বাস, মন সকলো ধুই লৈ যাব। কিয় ভাঙি পৰিছা? তোমাৰ চকুপানী ওলাইছে। ওলাবলৈ দিয়া, এয়া সুখৰ চকুপানী। যদি মোক সঁচাকৈ ভাল পাইছিলা, তেতিয়াহ'লে তোমাৰ যাৰ লগত বিয়া ঠিক হৈছে তাৰ লগতে বিয়াত বহিবা। যাও। বৌ, দাদা ক'বা মই অলপ বিকাশৰ লগত ওলাই যাওঁ। হ'ব দিয়া। সাগৰিকা, হ'ল নে তোৰ? অ হ'ল, বলা। ছায়া, আপুনি ইমান দিন আৰু তুমি এনেকৈ থাকিব? মোৰ এনেকুৱা লাগিছে, মই যেন তোমাক এখন অন্ধকাৰ পৃথিৱীত ৰাখিছোঁ। মোৰ এই অন্ধকাৰ পৃথিৱীখনেই ভাল লাগে। তোমাৰ মন নাযায়নে এই পৃথিৱীৰ ৰঙীন ৰঙীন দৃশ্যবোৰ চাবলৈ? ৰঙীন দৃশ্যবোৰ যদি চাই থাকিব পাৰিলোঁ হয়, তেন্তে মই জীয়াই থাকিব নোৱাৰিলোঁ হয়। ভগৱানে যি কৰে ভালেই কৰে, নহ'লে জানো ভগৱানে মোৰ বিয়াৰ দিনাখনে মোৰ দৃষ্টি কাঢ়ি লৈ যায়নে? সেইটো এটা এক্সিডেণ্ট আছিল ছায়া। হয়, এক্সিডেণ্ট, কিন্তু আপোনাৰতো একো নহ'ল, মোৰ কিয় হ'ল? হ'ব, বাদ দিয়া, ওলা, আমি ভিতৰলৈ যাওঁ। কেনেকৈ আছো?
ছায়া আপুনি আপুনি থিয় হৈ আছে যে ছায়া আজি মই তোমাক কথা এটা সুধিব পাৰোনে কি কথা তোমাৰ হৃদয়ত যাক স্থান দি ৰাখিছা সেই মানুহজনৰ বিষয়ে মোক অলপ কোৱাচোন পাৰিলে মই ঘূৰাই আনিবলৈ চেষ্টা কৰিম সেইবোৰ কথা বাদ দিয়কচোন যি হয় দেখা যাব এদিন হোমৰ যুগ সাক্ষী কৰি মই তোমাক মোৰ জীৱনলৈ আনিছিলোঁ এতিয়া এনেকৈ মা সাগৰত মই এনে দিব নোৱাৰোঁ আপুনি মোৰ ওচৰত বহকচোন আমাৰ বিয়া যোৱা সম্পূৰ্ণ দুটা বছৰে হ'ল আৰু বিয়া যোৱাৰ পিছৰ পৰা প্ৰথমবাৰ আজি তোমাৰ ওচৰত মই এনেকৈ বহিছোঁ ভাইটির ফটোখন পড়িলে ইমান দিনে লাগি থাকা ফটোখন আজি হঠাৎ পড়ি গেল বুকুখন কিবা বিখাইছে আসলতে ভাইটির হৈছিল কি আসলতে ভাইটি মোর বহুত মরমর আছিল আর মা দেউতা ঢুকার পিছত ভাইটি আর ভন্টিক মই বহুত মরমত ডাঙর দীঘল করেছিল আর এদিন ভাইটি কাম বিচারি বাহিরলে গৈছিল দাদা দাদা বহুত ডাঙৰ কথা এটা আছে আপুনি আপুনি দেখিলে আচৰিত হৈ যাব কি কথা পিছৰ বাছখনতহে ছায়া তুমি ভাইটিক কেনেকৈ চিনি পোৱা বহুত আগৰে চিনাকি মই চকুৰেহে নেদেখোঁ কিন্তু মানুহৰ কথাবোৰ ভালদৰে বুজি পাওঁ তুমি কি ক'ব বিচাৰিছা আপুনি যে মোক ইমান দিনে সুধি আছিলে মোৰ মনত স্থান দিয়া মানুহজন কোন সেইজন আন কোনো নহয় অনুভৱ ভাইটি সৰুৰ পৰাই তই যি বিচাৰিছিলি ভাইটি মই তাকেই দিছিলোঁ কিন্তু তই এই সৰু কথাটো মোক কিয় কোৱা নাছিলি
দাদা মোৰ আপোনালোকক কথা এটা ক'ব লগা আছিল। তোৰ আৰু কি কথা আছে? মই আপোনালোকৰ ভণ্টি সাগৰীক ভাল পাওঁ। দাদা ইহঁতৰ মিলটো কৰিলে ভাল নেকি? নিশ্চয়।